নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। আজি আপোনালোকৰ বাবে এটি সুন্দৰ নিৰামিষ ৰেচিপি লৈ আহিলোঁ। আশা ৰাখিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থবলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। আজি আপোনালোকৰ বাবে তিয়হৰ এটি বৰ লোভনীয় ৰেচিপি লৈ আহিলোঁ। যদিহে আপোনালোকৰ তিয়হ ভাজি বনাই বা চব্জি বনাই খাই আমনি লাগিছে তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব পাৰে আৰু ৰেচিপিটো চাই যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। তিয়হৰ ৰেচিপিটো বনাবৰ কাৰণে তিয়হ দুটা ল'ব লাগিব। তিয়হৰ বাকলিখিনি আঁতৰাই ল'ব। আপোনালোকে এবাৰ নিশ্চয় এই ৰেচিপিটো ট্ৰাই কৰি চাব। এতিয়া ৰুকি ল'ব লাগিব। যিটো ডাঙৰ ফাল সেই ফালটোৰে ৰুকি ল'ব। এতিয়া তিয়হৰ যিখিনি এক্সট্ৰা পানী সেইখিনি হাতেৰে ভালকৈ চেপি পেলাব। এতিয়া তাত বেচন দি দিব। বেচন 1 কাপ ব্যৱহাৰ কৰা হৈছে। জিৰা গুড়ি আধা চামুচ দি দিব। গৰম মছলা গুড়ি আধা চামুচ দিব আৰু ধনিয়া গুড়ি দিব আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি দিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি দি ভালকৈ মিহলাই ল'ব। পানী নিদিয়াকৈয়ে ভালকৈ মিহলাই ল'ব। এতিয়া গোল গোল লাড়ু বনাই ল'ব। আপোনালোকে নিজৰ পচন্দ মতে শ্বেপটো দি ল'ব পাৰিব। এতিয়া এই লাড়ুবোৰ গৰম তেলত ভাজিব লাগিব। ৰঙচুৱাকৈ গোটেইকেইটা ভাজি ল'ব। আপোনালোকে এই ৰেচিপিটো নিৰামিষৰ দিনত বনাব পাৰিব। এতিয়া থাল এখনত উলিয়াই ৰাখিব। পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া গোটা জিৰা আধা চামুচ আৰু খুন্দি লোৱা আদা আৰু শুকান জলকীয়া এটা দি দিব আৰু তাৰপিছত 30 ছেকেণ্ডমান সময় ভাজিব লাগিব।
এতিয়া অলপমান চেনি দি দিব। চেনিটো ৰঙৰ বাবে ব্যৱহাৰ কৰা হৈছে। চেনি দিলে ৰংটো খুব ধুনীয়া হয়। এতিয়া বিলাহীৰ পেষ্ট এটা দি দিব লাগিব। বিলাহীৰ পেষ্টখিনি দিয়াৰ পিছতো 1 মিনিটমান সময় লৰাই ভাজিব লাগিব। যেতিয়ালৈকে বিলাহীৰ কেঁচা গোন্ধ গুচি নাযায় তেতিয়ালৈকে ভাজি ল'ব। এতিয়া দৈ দিব লাগিব। ডাঙৰ চামুচেৰে এচামুচ দৈখিনি দিয়াৰ পিছত ঘনাই লৰাই থাকিব লাগিব। এতিয়া সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধিখিনি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। ধনিয়া গুড়ি এচামুচ, জিৰা গুড়ি এচামুচ আৰু গৰম মছলা গুড়ি এচামুচ দি দিব। আটাইখিনি মছলা ভালকৈ ভাজিব লাগিব। আৰু অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব। কাশ্মীৰী ৰেড চিলি পাউডাৰ দিয়াটো অপচনেল। অলপ ৰংটো ধুনীয়া হ'বৰ কাৰণেহে দিয়া হৈছে। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। আৰু অলপ উতল অহাৰ পিছত ভাজি ৰখা তিয়হৰ বৰকেইটা দি দিব লাগিব। বৰকেইটা দিয়াৰ পিছত গেছৰ জুই হাই কৰি 10 মিনিটমান সময় উতলাব লাগিব। নমোৱাৰ আগে কচুৰি মেথি অলপমান দি দিব আৰু কচুৰি মেথি দিয়াৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু গৰমে পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।